মন্দাকিনী। কবি অবিনাশ সন্দিকৈ, আবৃত্তি আদিত্য সন্দিকৈ। উৎসঙা তেজাল শৰীৰৰ মোৰ কবিতা নপঢ়া সৰগৰ মন্দাকিনী, কেনে আছা তুমি? তুমি নপঢ়া বাবেইতো একা বেকা আখৰে হাজাৰটা কবিতা শব্দ তোমাৰ নামত। কি জানিবা চকুত তোমাৰ চিকমিকাই মোৰ শব্দৰ লহিওৱা বেৰিৰ জিৰিঙনি। শুনিছো বৰষুণত নিতিতা তুমি, ৰাতিৰ আকাশলৈ চাই নগনা তৰা, পাহাৰলৈ চাই নিচিঞৰা আপোনজনৰ নাম ধৰি ডিঙি মেলি। তেন্তে ক'ত বুজিবা মোৰ কবিতা, মোৰ শব্দক, মোৰ কলমৰ চিয়াগীৰ গন্ধক? তুমিতো নাজানা গোপিনীৰ নামৰ চাপৰে চাপৰে বকুল বুটলি ফুলৰ মালা গথা, আহিনৰ কুঁৱলী ফালি লগৰীয়াৰ সতে পুৱাৰ শেৱালি পুতলা, আঘোণত পিতাইৰ সতে সোণগুটি চপোৱাৰ মাদকতা। মন্দাকিনী, এবাৰ চাবানা মনৰ খিৰিকী খুলি, সোণালী গাঁওখন বিচাৰি চহৰীয়া ছুপাৰ মাৰ্কেট, ম'ম' হাউচ, ভেজি ফুড, গেম কেফেৰ পৰা অলপ আঁতৰি পাই যাব পাৰা মই লিখা প্ৰতিটো শব্দৰ নিজা অৰ্থ, য'ত তুমি লগা কুণ্ঠত মতলীয়া হ'ব আকাশ। বিৰিংগ প্ৰাণ খোলা খাই তোমাৰ উৎসৰঙা তেজাল শৰীৰ ভেদি আপোন আপোন লাগিব চহামণিবোৰ, সপোন সপোন হ'ব সপোনবোৰ। মোৰ কবিতা নপঢ়া সৰগৰ মন্দাকিনী, আহিবা মোৰ একা বেকা শব্দৰ অৰ্থ বিচাৰি, গাঁৱৰ বোকা পানী খচৰি।